Hello everyone, welcome to daily current affairs analysis at Advait IAS Academy. So today is 13 March and aji amar important topic kita discussion going from our prelims and mains point of view. Okay, so these are the three topics that we will going to discuss here, my dear students. Aji important topic he tinta asile amar tar bhitor I will discuss only these two topics only. Okay, so this second topic is not so important from our examination point of view. Ami content to dia goise apnaloke nije পঢ়িব পাৰিব. Okay, so প্ৰথমতে আমি চাম যে দৌল যাত্ৰা ফেষ্টিভেল যেটো আমাৰ আজি আসাম ট্ৰিবিউনতে আহিছে যে 13th পৰা আমাৰ 16 মাৰ্চলৈকে বৰপেটা সত্ৰত দৌল মহোৎসৱ অবজাৰ্ভ কৰা গৈছে. ওকে, এটো আমাৰ জিএস পেপাৰ 5 ৰ কাৰণে ইম্পৰ্টেন্ট হয়. সো লেটস ডিসকাস দি টপিক মাই ডিয়াৰ ষ্টুডেন্টস ফ্ৰম এক্সামিনেশন পইণ্ট অফ ভিউ. ওকে, সো দৌল যাত্ৰাটো কি হয়? এটা মোস্ট প্ৰমিনেন্ট ফেষ্টিভেল অবজাৰ্ভ ইন দি বৰপেটা সত্ৰ which is established by established by মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ. ওকে, মাধৱদেৱে এস্টাবলিশ কৰিছিল বৰপেটা সত্ৰ. এটো আমাৰ প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেন্ট. ওকে, খুদি থাকে দেই বৰপেটা সত্ৰ কোনে এস্টাবলিশ কৰিছিল প্ৰিলিমছৰ কাৰণে। এটো বহুত ইম্পৰ্টেন্ট. দিস পইণ্ট ইজ ভেৰি ইম্পৰ্টেন্ট ফ্ৰম আৱাৰ এক্সামিনেশন পইণ্ট অফ ভিউ. বৰপেটা সত্ৰ আমাৰ মাধৱদেৱে এস্টাবলিশ কৰিছিল. ওকে, আৰু বৰপেটা সত্ৰ কি হয় যে আমাৰ সেকেন্ড বৈকুণ্ঠপুৰী বুলিও কোৱা যায় এণ্ড দ্য চেণ্টাৰ অফ নিউ বৈষ্ণৱাইট কালচাৰ. ওকে, গেটিং? সো এটা কথা আমি চাম এতিয়া নেক্সট আমাৰ ইম্পৰ্টেন্ট কি আছে যে ফেষ্টিভেল ডিউৰেশ্যন এণ্ড নেমিং. যে এই দৌল মহোৎসৱটো আমি কেনেকৈ নেমিং কৰা যায়. ওকে, এটা যদি এনেকুৱা এটা কথা আছে যে যদি আমাৰ ফুল মুন বা পূৰ্ণিমাটো যদি আমাৰ ফাগুন মাহত পৰে, ফুল মুন যদি ফাগুন মাহত পৰে তেতিয়া আমাৰ এটো কি বুলি কয় ডেকা দৌল বুলি কোৱা যায়. আৰু যদি 4 দিন বা আমি 5 দিনকে আমি অবজাৰ্ভ কৰো. ওকে, আৰু যদি ফুল মুনটো আমাৰ চ'ত মাহত পৰে তেতিয়া আমাৰ এটো বুঢ়া দৌল বুলি কোৱা যায়. এটো আমি 3 দিনীয়াকে অবজাৰ্ভ কৰো. বুজি পাইছো? আমি নেমিংটো গম পালো যে এটো কেনেকৈ নেমিং কৰা যায়. ডেকা দৌল আৰু বুঢ়া দৌল কি হয়, এটো কিহৰ ওপৰত ভিত্তি কৰে? আমাৰ পূৰ্ণিমাৰ ওপৰত. যদি পূৰ্ণিমা বা ফুল মুনটো যদি আমাৰ ফাগুন মাহত পৰে তেতিয়া আমি সেইটো ডেকা দৌল বুলি আমি কওঁ. আৰু এটো 4 দিন বা 5 দিনকে আমি অবজাৰ্ভ কৰো. ওকে, বা যদি আমাৰ পূৰ্ণিমাটো যদি আমাৰ চ'ত মাহত পৰে তেতিয়া আমি এটো বুঢ়া দৌল বুলি কওঁ. ওকে, এইবোৰ পইণ্ট আমাৰ মেইনছৰ কাৰণে বহুত ইম্পৰ্টেন্ট. ওকে, গেটিং? ওকে, সো নেক্সট আমি চাম ইয়াৰ ওপৰত আৰু ইম্পৰ্টেন্ট কি কি টপিক আছে. সো আমি চাম যে ৰিলিজিয়াছ আৰু কালচাৰেল এক্টিভিটিজ কি কি পাৰফৰ্ম কৰা যায় ডিউৰিং দিছ দৌল মহোৎসৱ. ওকে, ভেৰিয়াছ ৰিলিজিয়াছ এক্টিভিটিজবোৰ আমি কি কি হ'ল সেইকেইটা হৈছে গুৰু ঘাট, ধেমালি, বিয়া এণ্ড কীৰ্তন ঘোষা. এইবোৰ আমি কি কৰা যায় পাৰফৰ্ম কৰা যায় ৰিলিজিয়াছ এক্টিভিটিজৰ ভিতৰত. ওকে, আৰু কালচাৰেল ইভেণ্টৰ ভিতৰত আমি কি কি কৰা যায় যে হলি গীত কম্পিটিশ্যন, ঢুলীয়া পাৰফৰ্মেঞ্চ, কীৰ্তন এণ্ড ডিভোচনেল সংস. এইবোৰ কি কৰা যায় আমি কালচাৰেল ইভেণ্টৰ আমি পালন কৰা যায় বা আমি অবজাৰ্ভ কৰা যায়. বুজি পাইছো? সো সি আমি মেইনছত সদায় বস্তুবোৰ পইণ্ট ৱাইজ লিখিব লাগিব. ঠিক আছে, মই আকৌ এটা কথা ইয়াতে কম, ৰিপিট কৰি কম যে ষ্টুডেণ্টক ইন আৱাৰ মেইনছ এক্সাম, ইন আৱাৰ APSC CCE মেইনছ, মই মেইনছৰ কথা কৈ আছো দেই. ইন আৱাৰ APSC CCE মেইনছ we have 3 limitation. আমাৰ লিমিটেশন থাকে কিছুমান. ওকে, ফাৰ্স্ট ইজ your টাইম লিমিটেশন, second is your space. okay, space, third is your word limit. এইবোৰৰ মাজত আমি আনসাৰ লিখিব লাগে. ওকে, সেইকাৰণে আমি যিমান পাৰো আমি আনসাৰবোৰ কিয় লিখিব লাগিব আমি এনেকে বুলেট পইণ্টত লিখিব লাগিব. ওকে, উই ডোন্ট হেভ স্পেচ, আমাৰ ইমান স্পেচ নাই বা টাইমো নাই টু ৰাইট এ লং সেন্টেন্সেস বা কমপ্লিট সেন্টেন্স লিখিবৰ কাৰণে উই ডোন্ট হেভ স্পেচ এণ্ড টাইম. বুজি পাইছো? এই লিমিটেশনবোৰ মনত ৰাখি পেলাই আমি মেইনছত লিখিব লাগিব. আৰু তাৰ কাৰণে আমি যিমান পাৰো আমি আমাৰ আনসাৰটো কিহত লিখিব লাগিব বুলেট পইণ্টত লিখিব লাগিব. তো সেইকাৰণে আমাৰ কি হৈছে আমি যিবোৰ ট্ৰেডিশ্যনেল আমি পৰীক্ষা দি আহিছো ইন আৱাৰ ইউনিভাৰ্চিটি বা কলেজত ছেমিষ্টাৰ এক্সাম, তাৰ লিখা আৰু চিভিল সাৰ্ভিসৰ পৰীক্ষাত লিখা ডিফাৰেন্সটো ইমানে যে এইকেইটা কনষ্ট্ৰেইন আমাৰ থাকে. 3 আৱাৰ্ছত 250 মাৰ্কস লিখিব লাগে. বুজি পাইছানে? 3 আৱাৰ্ছ 250 মাৰ্কস. বুজি পাইছা? So this is the challenge. আগবেলা পাঁচবেলা দুইবেলা পৰীক্ষা হ'ব কন্টিনিউয়াসলি 3 days. So that's why আমি ভালকে ৰাইটিং প্ৰেক্টিস কৰিব লাগিব. সো সেইকাৰণে মই সদায় ষ্টুডেণ্টক কওঁ যে যিমান পাৰো আমি লিখিব লাগিব. এই কন্টেন্টটো ক্লাছৰ পিছত আপোনালোকে পাই যাব. কন্টেন্টত আমি কমেন্ট বক্সত দিয়া যাব, ডাউনলোড কৰি পেলাই ধুনীয়াকৈ আপোনালোকে নোটটো বনাই ল'ব. লিখিলে কি হ'ব ৰাইটিং প্ৰেক্টিস হ'ব এণ্ড ইট উইল হেল্প ইউ ইন ইয়োৰ মেইনছ এক্সামিনেশ্যন. ওকে, আৰু লিখিলে বস্তু বেছি সময়ৰ কাৰণে আমাৰ কি থাকে মনতো থাকে, ৰিটেইন হয়. গেটিং? ফাইন. সো নেক্সট আমি চাম ইয়াত ইম্পৰ্টেন্ট টপিক আৰু কি কি আছে যে দৌল যাত্ৰাটো কি হয়
অনলি এনেকুৱা নহয় যে আমি অনলি বৰপেটা সত্ৰতে এটো অবজাৰ্ভ কৰা যায় সেলিব্ৰেট কৰা যায় এটো শংকৰদেৱ মাধৱদেৱ বা তেওঁলোকৰ শিষ্যসকলে পতা বিভিন্ন বেলেগ বেলেগ সত্ৰটো দোল যাত্ৰাটো আমি কি কৰা যায় সেলিব্ৰেট কৰা যায় তাৰে ভিতৰত আমি ক'ব পাৰো যে পাটবাউসী সত্ৰটো আমি অবজাৰ্ভ কৰা যায় okay getting okay so this festival not only holds religious significance এনেকুৱা নহয় যে এটো only religious significance আছে but also it strengthen the cultural identity of Assam Neo Vaishnavite tradition cultural identity এটা কি কৰে ই স্থাপন কৰে বুজি পাইছো সো ইমানখিনি আছিল আমাৰ বৰপেটা যেটো আমাৰ দোল মহোৎসৱৰ বিষয়ে আজি ডিসকাশন কৰিবলগীয়া কথা ঠিক আছে সো নেক্সট আমি চাম এটা আমি কোৱেশ্চন এটা দিয়া গৈছে প্ৰিলিমছ প্ৰেক্টিস কোৱেশ্চন আপোনালোকে এটো ট্ৰাই কৰিব আৰু কমেন্ট বক্সত কমেন্ট কৰিব যে আনসাৰটো কি হ'ব ওকে সো নেক্সট গো টু নেক্সট টপিক এই টপিকটো হল যে আমাৰ এটা ইউনিভাৰ্সিটি ৰেংকিং এটা আহিছে QS World University Ranking ইমান ইম্পৰ্টেন্ট নহয় তথাপি কন্টেন্টটো আপোনালোকে পাই যাব you may read yourself আপোনালোকে নিজেও পঢ়ি লব পাৰিব ঠিক আছে ফাইন সো এটো ডিসকাশন নকৈ আই উইল গো টু দি নেক্সট কোৱেশ্চন এটো আপোনালোকে কন্টেন্টটো নিজে পঢ়ি লব পাৰিব ওকে এটো ইমান বেছি ইম্পৰ্টেন্ট যে মোৰ লগা নাই সেই কাৰণে মই ডিসকাশন নকৰো বাট আপোনালোকে নিজে পঢ়ি লব পাৰিব কাৰণ এটো আজি ট্ৰিবিউনতে আহিছে আমাৰ টুডেজ ট্ৰিবিউনত আহিছে ওকে সো নেক্সট আমি চাম যে another important topic that is a Khatriya dance etu eta bahut important hoy amar porikha karone this is very important from our examination point of view je Khatriya tu amar ki hoy eta classical dance form hoy my dear students jitu amar Sangit Natok Academy 2000 etu ki hoy eta amar ki hoy this is a classical dance form of India eta ki hoy classical dance form hoy okay amar কিমানটা ক্লাসিক্যাল ডান্স ফর্ম আছে সংগীত নাটক একাডেমি আমাৰ 8টা ক্লাসিক্যাল ডান্স ফর্ম ৰিকগনাইজ কৰিছে তাৰে ভিতৰত সত্ৰীয়াটো এটা ক্লাসিক্যাল ডান্স ফর্ম হয় ওকে ফাইন সো সত্ৰীয়াটো 2000 চনত সংগীত নাটক একাডেমিয়ে ক্লাসিক্যাল ডান্স ফর্ম হিচাপে ৰিকগনাইজ কৰিছিলে ওকে এইকিটা পইণ্ট ইম্পৰ্টেন্ট আমি নেক্সট স্লাইডতে পাম এটো আৰু সত্ৰীয়া ডান্সটো কোনে ইন্ট্ৰোডিউস কৰিছিলে ইট ওয়াজ ইন্ট্ৰোডিউসড বাই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে এটো ইন্ট্ৰোডিউস কৰিছিলে বুজি পাইছো এটো পৰীক্ষাত আহিলে ইম্পৰ্টেন্ট হয় ফৰ প্ৰিলিমছ বা আমি মেইনছটো আমি সত্ৰীয়াৰ ওপৰত আহিলে আমি ইন্ট্ৰোডাকচনত এটো পইণ্টে লিখিব লাগিব 15th centuryত আসামিজ সেইন্ট স্কলাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে এটো কি কৰিছিলে ইন্ট্ৰোডিউস কৰিছিলে সত্ৰীয়া ডান্সটো ওকে আৰু ক্লাসিক্যাল ডান্স ফৰ্ম যে হয় হেতু লিখিব লাগিব সংগীত নাটক একাডেমি 2000ত এটো কি কৰিছিলে সত্ৰীয়াটোক আমাৰ ক্লাসিক্যাল ডান্স ফৰ্মৰ ৰিকগনিশন দিছিলে সো টোটাল আমাৰ 8টা ক্লাসিক্যাল ডান্স ফৰ্ম আছে ওকে সো देयर आर 8 এটা মই লিখি দিছো there are 8 classical dance form in India okay ekita bahut beshi important my dear students ekita apnaloke ki kobo google kori pelai you can write it so kuntu Khatriya dance kuntu classical dance form kuntu state or hoy for example Bharatnatyam kuntu state or hoy okay so মই যদি কওঁ যে ভাৰতনাট্যমটো পৰীক্ষাত আহি থাকে মেথছ বি কৰিব আহে এটা আছে কুচিপুডি কঠকলি মণিপুৰী সত্ৰীয়া এনেকে আমাৰ কেটা আছে 8টা ক্লাসিক্যাল ডান্স ফৰ্ম আছে কোনটো ষ্টেটৰ কোনটো সত্ৰীয়া ডান্স হয় হেতু পৰীক্ষাত লিখিব লাগে যেনেকৈ ভাৰতনাট্যমটো আমাৰ কোনটো ষ্টেটৰ হয় দিস ইজ ফ্ৰম দি তামিলনাডু ওকে সো আপোনালোকে এটো ক্লাসিক্যাল ডান্স ফৰ্ম কিটা Google কৰিলে পাই যাব recognized by সংগীত নাটক একাডেমি okay that is your homework my dear students okay Google কৰিলে আপোনালোকে পাই যাব 8টা ক্লাসিক্যাল ডান্স ফৰ্ম আছে সো 8টা ক্লাসিক্যাল ডান্স ফৰ্ম কোনটো ডান্স ফৰ্ম কোনখন ষ্টেটৰ হয় ফৰ এক্সাম্পল কঠকলি কোনটো ষ্টেটৰ হয় মোহিনী আট্যম বুলি এটা আছে কোনটো ষ্টেটৰ হয় okay মণিপুৰী কোনটো ষ্টেটৰ হয় সো আপোনালোকে ধুনিয়াকে এটা চাৰ্ট এখন বনাই লব and this will help you in your prelims examination prelimsত হেল্প কৰিব আৰু এটা মোৰ কোৰ পাৰ্ট হয় ইন্ডিয়ান আৰ্ট এন্ড কালচাৰ এটা ইম্পৰ্টেন্ট টপিক হয় okay classical dance form to ki hoy amar Indian art and culture eta important topic hoy okay so gute kita moi eta likhi dia nai apnaloke google koribole nije likhi lebo paribo okay kitabot sabo dorkar na just google it okay je ami ki search korim classical dance form of India recognized by Sangit Natok Academy search koribo pai jabo okay that is your homework nije likhile nije search korile nijor kane bhal hobo aru beshi samoy kane retain hobo আৰু তাৰ পৰা এটা কোৱেশ্চন UPSC বা APSC প্ৰিলিমিনেট অহা দেখা যায় গেটিং ফাইন সো নেক্সট আমি চাম যে সত্ৰীয়াত আমাৰ
ডান্স ফৰ্মটো আমাৰ কি হয় যে থিমটো কি হয় ইয়াৰ মেইন থিমটো কি হয় সত্ৰীয়া ডান্স ফৰ্মৰ মেইন থিম বা ইনস্পাইৰেশ্যনটো কি হয় যে ইয়াত মেইনলি আমি কি কৰা যায় ভাগৱত পুৰাণ ৰামায়ণ মহাভাৰতৰ কাহিনী বা অসমীয়া পণ্ডিতসকলৰ ৰচনা ভগৱান শ্ৰীকৃষ্ণ আৰু বিষ্ণু অন্যান্য অৱতাৰবোৰৰ ওপৰত গুৰুত্ব আৰোপ কৰা যায় ইয়াৰ মেইন থিমটো সেইটোৱে হয় সত্ৰীয়া ডান্সৰ মেইন থিমবোৰ কি হয় কিহৰ ওপৰত বেছ হয় ভাগৱত পুৰাণৰ ওপৰত ৰামায়ণৰ ওপৰত মহাভাৰতৰ ওপৰত ওকে আৰু শ্ৰীকৃষ্ণ আৰু বিষ্ণুৰ অন্যান্য অৱতাৰৰ ওপৰত বেছ কৰি পেলাই সত্ৰীয়া ডান্স ফৰ্মবোৰ কি কৰা যায় আমাৰ পাৰফৰ্ম কৰা যায় বুজি পাইছো এই পইণ্টটো আমাৰ বহুত ইম্পৰ্টেণ্ট যে ক'ৰ পৰা ইনস্পায়াৰ হৈছে ইয়াৰ মেইন থিম কি হয় সাবজেক্ট কি হয় যে কিহৰ ওপৰত বেছ কৰি পেলাই সত্ৰীয়া ডান্স ফৰ্মটো ডেভেলপ কৰা গৈছিলে বুজি পাইছো দিস ইজ ভেৰি ইম্পৰ্টেণ্ট ফ্ৰম ইউৰ এক্সামিনেশ্যন পইণ্ট অফ ভিউ ওকে সো নেক্সট আমি চাম এতিয়া ইয়াতে কি কি ইনষ্ট্ৰুমেণ্ট ইউজ কৰা যায় আমি দেখিছোৱে খোল তাল ফ্লুট এইবোৰ ইউজ কৰা যায় এই যে আমাৰ যিবোৰ আছামিজ ট্ৰেডিশ্যনেল ইনষ্ট্ৰুমেণ্ট আছে সেইবোৰ গোটেইবোৰ আমি কি কৰা যায় আমি দেখিলে দেখা যায় ইয়াত খোল তাল ফ্লুট এইবোৰ ইউজ কৰা যায় ওকে ফ্লুট ইজ ন'ন এজ বাঁহী yes or no so আমি ধুনীয়াকৈ আহিলে ইয়াৰ পৰা লিখিব পাৰোঁ অলৰেডি মেইনছত এটা কুৱেশ্যন আহিছে কিন্তু I think in the year 2020 getting so this is very important যিমানখিনি কন্টেন্ট দিছো তাৰ পৰা আপোনালোকে ধুনীয়াকৈ সত্ৰীয়া ওপৰত এটা আনসাৰ লিখিব পাৰিব ওকে তাৰ পিছত আমি চাম যে কস্টিউমছবোৰ কেনেকুৱা হয় বা এটায়াৰবোৰ কেনেকুৱা হয় শিল্পীসকলে কেনেকুৱা ধৰণৰ কস্টিউম ইউজ কৰে মেনে কেনেকৈ ইউজ কৰে পুৰুষসকলে বা মহিলাসকলে কেনেকুৱা এটা ইউজ কৰে গোটেইখিনি ইয়াতে ধুনীয়াকৈ লিখা গৈছে ওকে ফৰ এক্সাম্পল মেনে কি কৰিব আমাৰ পুৰুষসকলে ধুতি চাদৰ আৰু পাগুৰি তেওঁলোকে ইউজ কৰে ওকে বুজি পাইছো ভেৰি ইম্পৰ্টেণ্ট ফ্ৰম আৱাৰ এক্সামিনেশ্যন পইণ্ট অফ ভিউ যদি প্ৰিলিমছত আহে বা মেইনছত আহে আমি যাতে ইয়াৰ পৰা লিখিব পাৰোঁ ওকে কস্টিউমছবোৰ জেনেৰেলি আমাৰ কি হয় হোৱাইট আৰু ৰ চিল্ক হয় চিম্বলাইজিং পিউৰিটি এণ্ড ডিভোশ্যন হোৱাইট কিয় হয় কি চিম্বলাইজ কৰে আমাৰ পিউৰিটি এণ্ড ডিভোশ্যন এইটো কি হয় যে আমাৰ এইটো এটা বিশুদ্ধতা আৰু ভক্তিৰ প্ৰতীক হয় ওকে সত্ৰীয়া ডান্স stands as a testament of Assam's rich culture আমাৰ যেটো rich cultural heritage আছে তাৰ এটা কি হয় ধ্বজা বাহক বুলি আমি ক'ব পাৰোঁ reflecting the region's devotions artistry and historical depth ওকে সো ইমানখিনি আছিল আমাৰ সত্ৰীয়া ওপৰত ডিসকাশন কৰিবলগীয়া আজি টপিক এই দুটাই আমি ডিসকাশন কৰিলো very important বিশেষকৈ সত্ৰীয়াটো আমাৰ বহুত বেছি ইম্পৰ্টেণ্ট ওকে তাৰ কাৰণে আমি প্ৰিলিমছৰ এটা প্ৰেক্টিছ কুৱেশ্যন আপোনালোকক দিয়া গৈছে ওকে সো এইটো আপোনালোকে ট্ৰাই কৰিব সত্ৰীয়া ওপৰত এটা কুৱেশ্যন দিয়া গৈছে ওকে সো সলভ কৰি পেলাই কমেন্ট সেকশনত আপোনালোকে কমেন্ট কৰিব ওকে মই ভাবো যিমানখিনি আমি ডিসকাশন কৰিলো তাৰ পৰাই আমি এই কুৱেশ্যনটো সলভ কৰিব পাৰিম ওকে ফাইন so that's all for today's class my dear students I wish you once again a very happy Holi to all of you okay so we will meet in our after Holi okay thank you for watching the class thank you everyone